हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालुक ब्लॉगर। आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে আমৰস আৰু আমৰস মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া লৈছো মই আম লৈছো 3টা, চেনি লৈছো আৰু ইয়াত লৈছো আধা গ্লাস গাখীৰ আৰু ইয়াত লৈছো এয়া পানী। প্ৰথমতে মই আমৰ বাকলিখিনি গুছাই আমখিনি সৰুকৈ কাটিলো। মই এতিয়া আমখিনি কাটি হৈ গল আৰু এতিয়া মই গ্ৰাইণ্ডাৰত দি লম। এয়া দিছো মই চেনি। आम যদি মিঠা থাকে বেছি তেতিয়াহলে চেনি নিদিলেও হয় আৰু ইয়া গাখীৰ আৰু ইয়া পানী আৰু এতিয়া এইখিনি মই গ্ৰাইণ্ড কৰি লম। মোৰ এতিয়া এইখিনি গ্ৰাইণ্ড কৰি হৈ গল আৰু এতিয়া মই গ্লাছ এটাত সাৰ্ভিং কৰি দেখুৱাইছো। মই এনেকৈ চিচাৰ গ্লাছ এটা লৈছো আৰু ইয়া মই গ্লাছত দি দিছো। মোৰ আমৰস ৰেডি হৈ গল আৰু আপোনালোকক মই সাৰ্ভিং কৰি দেখুৱাইছো। আৰু আপোনালোকৰ যদি মোৰ এই ভিডিওটো ভাল লাগিছে তেনেহলে লাইক কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।